आधा कुआ काहिनी आधा गुआ रागिनी असे बुकु जुरी जो तो माने धुमुहा होता खाजा कुरुआ हने कुली जा बीदारी जातो नाट बातो ते रोय नजोहार साने किलोय उसा होर जोनाली होय रुआना किमान आहारे रोय आसिलो रातिपुवार परा हंधिया लेके तुमी आहिबा एकेलगे फुरी बुले जाम डिनर करिम की आसिल म भालको देखिसु दुकान किखनर माजर पर हिमुक साय आसिल जदि साय आसिल तेति हले गोल कोले तो जे एटिया हे ताक देखिली इमान दिन हि कोट आसिल न जानो क्यो ताक म इमान दिन पिसो तने को देखा पालो क्यों ही यही होता तुम सोकुर खमुखो जाने को उलाल ही तुम आक उत्तर दी बोलेगे बली मौन ना भाबू ओबा हाथ ऐरा एक खन घरत खोदाई खोदाई तुम्हारे बुर नाटक न सोलीबो हाथ ऐरा मुंह बाधा दी बोलो तुम ही कुन होए ऐने कोई तुम्हारे घर हाथ तुली बना लगी सी टाकरना आई एम सॉरी किंतु তুমি কথাবোৰ অলপ বুজিবলৈ চেষ্টা কৰিবাচোন এতিয়া মোক একো বুজাই নাথাকিবা আঁতৰি থাকা মোক অকণমান অকলে থাকিবলৈ দিয়া কিয় তুমি ইমান অবুজ সদায় সদায় এনেকৈ বাহিৰত ড্ৰিংকছ কৰি আহিলে ভাল দেখে জানো আৰু মাইনাহঁতে এইবোৰ দেখি দেখি কি শিক্ষা পাব তুমিয়ে কোৱাচোন ডিয়েৰ অমৃপালি এইখন আকৌ কোনে দিলে আমু আমু তোৰ চিঠি কোনে দিছে নাজানো ওপৰত তোৰ নামটো লিখা আছে অসীম প্ৰেমী যদি আমাৰ ফ্লেটৰ এড্ৰেছ কেনেকৈ পালে সেই যে বুকে দিছিলে তোক সিয়ে নহয়তো নাজানো আৰু মোৰ লগত কি হৈ আছে সেয়া ভগৱানেহে জানিব আচ্ছা এইবোৰ বাদ দে তই এটা কাম কৰ ঘৰলৈ ফোন এটা কৰ মই আহি আছো মায়ে ফোনটো কাটি দিলে যে আজিকালি কিনো তুমি অনবৰতে গাভৰু ছোৱালী নিচিনা মোবাইলটোকে পিটিকি থাকা কিনো চাই আছা ইমানকৈ যচোন চাহ খাবকে বনোৱা মোৰ বৰ মন গৈছে ঠিক আছে
হলাম কাটি দিছে কিবা কামন ব্যস্ত আছে সাগে পাছত ফোন করব করিছে রিসিভ কর হ্যালো মা মাজনী ভালে আছা মোর ভাল তোমালোকৰ ভাল নে আমাৰ ভাল সেইদিনা তোমাৰ ইণ্টাৰভিউটো পঢ়িলোঁ তোমাক এনেকৈ দেখি বৰ ভাল লাগিছে মা আকৌ আহিবাচোন এদিন এইবাৰ কিন্তু পাপাকো লগত লৈ আহিবা তেওঁক এবাৰ চাবলৈ বৰ মন গৈছে ৰবাচোন অলপ মাজনী কামবোৰ ভালকৈ কৰিবা অজুহাত নেদেখুৱাবা এইকেইদিন কাম নাই চানডে মানেহে হ'ব চাগে অঁ মই তোমাক তোমাক কিমানবাৰ ক'ব লাগে যে তাই এইখন ঘৰৰ কাৰণে মৰিল কথাবোৰ যেনেকৈ ভাবিছিলোঁ তেনেকুৱা নহয় কিয় হ'ল কি এতিয়া আমি ভাবিছিলোঁ ন মাহঁতে মোক একচেপ্ট কৰি লৈছে সেইটো নহয় সেইখন ঘৰৰ বাবে মোৰ মৃত্যু হৈছে প্লিজ পাপাই বোলে মোক নিজৰ ছোৱালী বুলি মানি ল'ব নোৱাৰে সেইদিনা মা মোৰ ওচৰলৈ অহা কথাটো পাপাই গমেই পোৱা নাছিল সেইদিনাৰ সকলো কথাই মিছা আছিল মই ভাবিছিলো ন সেইদিনটো মোৰ বাবে জীৱনৰ ভাল লগা দিন বেয়া দিন আছিল সকলোবোৰ মিছা আছিল সঁচাকৈ বেয়া দিন আছিল মোৰ বাবে সম্পূৰ্ণ মিছা আছিল সেই দিনটো সকলোবোৰ এতিয়া পাহৰি যাব বিচাৰোঁ আজিৰ পৰা সকলোবোৰ পাহৰি জীৱনটো নতুনকৈ সজাবলৈ বিচাৰিছোঁ পাৰিম মই তই থাকিবিনে মোৰ লগত সাহস হৈ মই সদায় তোৰ লগত আছোঁ তই চিন্তা নকৰিবি থেংক ইউ আপুনি হয়তো মোৰ বহুতখিনি কথাই নাজানে জানিলে হয়তো আপুনিও আঁতৰিব বিচাৰিব কি কথা নাজানো কোৱা তুমি দেখোন মোক তুমি তোমাৰ প্ৰায়বোৰ কথাই কৈছা আৰু কি কথা জানিবলৈ বাকী আছে আছে বহুত কথা যিবোৰ হয়তো আপুনি নাজানে আৰে নাজানো যদি কোৱা আকৌ নালাগে দিয়ক জানিব আৰু জানিনো কি কৰিব সদায় ভাল বন্ধু হৈ থাকিব এনেকৈ এতিয়া আহিছোঁ বাই আমি প্ৰত্যেকেই নিজৰ মুখবোৰ ঢাকি ৰাখিব লাগে কেতিয়াবা দুখবোৰ ঢাকিবলৈ কেতিয়াবা বেয়াবোৰ লুকুৱাবলৈ জীৱনত কিমান যে কি লুকুৱাব লাগে হেৰুৱাব লাগে ঘণ্টা ঘণ্টা ধৰি মনে নিমিলা মানুহৰ লগতো মিছা হাঁহি এটালৈ সময় পাৰ কৰিব লাগে কি হ'ল কি ইমান চিন্তা কৰি আছা নাই এনেই ভাগৰ লাগি আছিলে ওচৰতে আছিলে আজিৰ লোকেশ্যন ভাবিলোঁ আপোনাক এবাৰ লগ পাই যাওঁ আজিকালিতো আপোনাৰ মাতেসাৰ দিবলৈও সময় নাই তেনেকুৱা কথা নহয় বাৰু এইকেইদিন অলপ বিজি আছে অ' এইবাৰ তাৰমানে আকৌ নতুন কিবা এটা পিন্ধিবলৈ পাম নিশ্চয় পাবা সেইটো এবাৰ তোমাৰ কাৰণেই বনাইছোঁ
আচ্ছা কোৱাচোন, ইমান জলদি কিয় মাতি পঠালা? নাই এনেই বহুদিন লগো পোৱা নাই, ভাবিলো কি এবাৰ লগ পাওঁ। কিয়, বেয়া পালে নেকি? কি যে কোৱা, তোমাক জানো মই বেয়া পাব পাৰোঁ। হেল্ল' আমু, কিমান সময়ত আহিবি? অলপ দেৰি হ'ব, কিয়? একো নাই বাৰু, অলপ সোনকালে আহিবলৈ ট্ৰাই কৰিবিচোন। ঠিক আছে দে। ঠিক আছে, ৰাখিছোঁ। তাই নিজে এতিয়া নিজৰ মন ভাল লগাবলৈ যি কয় কৰক, মাথো তাই এতিয়া ৰৈ যাব নালাগে। এইকেইদিন কাম কৰি বহুতখিনি প্ৰফেচনেল কথা শিকিবলৈ পাৰিছোঁ। কোন মানুহৰ লগত কেনেকৈ চলিব লাগে, কাৰ লগত কেনেকৈ কাম কৰিব লাগে, কথা পাতিব লাগে, এইবিলাকে আৰু। আচ্ছা হয় নেকি? তেতিয়াহ'লে কোৱাচোন মই কেনেকুৱা? আপুনি মানুহজন আপুনিতো ভালেই, সেইকাৰণেতো আপোনাক এনেকৈ লগ কৰিব আহিছোঁ, ভাল লাগে আপোনাক। মোৰ কিন্তু তোমাক কেৱল ভাল লগাই নহয়, মই তোমাক ভাল পাওঁ। আপুনি হয়তো মোৰ বহুতখিনি কথাই নাজানে, জানিলে হয়তো আপুনিও আঁতৰিব বিচাৰিব। কি কথা নাজানো কোৱা, তুমি দেখোন মোক তুমি তোমাৰ প্ৰায়বোৰ কথাই কৈছা, আৰু কি কথা জানিবলৈ বাকী আছে? আছে বহুত কথা যিবোৰ হয়তো আপুনি নাজানে। আরে নাজানো যদি কোৱা আকৌ। নালাগে দিয়ক জানিব, আর জানিনো কি কৰিব, সদায় ভাল বন্ধু হৈ থাকিব এনেকৈ। এতিয়া আহিছো, বাই। আরে মই তোমাক ভাল পাওঁ, তুমি বুজি নোপোৱা কিয়? প্ৰত্যেক সম্পৰ্ক মানে ভাল পোৱা হ'ব নোৱাৰে, ভাল পোৱা সকলোতে থাকে, ভাল পোৱা বন্ধুত্বও হ'ব পাৰে। আপুনি সদায় ভাল বন্ধু হৈ থাকিব। সব সুবিধাবাদী, চান্স পাবহে লাগে, একেই সব। ভাল পাই বন্ধু বুলি দুটা কি কথা পাতিলো, বন্ধু হব নোৱাৰি। কি হ'ল আমো, কাক ইমান বকি বকি আহিছ? একো নাই, সব সুবিধাবাদী, মাত্ৰ সুবিধা ল'ব বিচাৰি থাকে। কোনে কি সুবিধা ল'লে? বাদ দে এইবিলাক, খাবলৈ কিবা আছে? ভাত বনাই থৈছো, তই ফ্ৰেছ হৈ ল, মই ভাত বাঢ়োগৈ। দে। সঁচাকৈয়ে নে তুমি মোৰ পৰা একো কথা লুকুৱা নাইতো? আৰে তোমাৰ পৰা মই কথা লুকুৱাব পাৰোঁ নেকি? আৰু তোমাৰ পৰা কথা লুকুৱাব পাৰিম বুলি তুমি ভাবিলা কেনেকে? ভবা নাই, কিন্তু তোমাৰ মুখলৈ চাই মোৰ একেবাৰে তেনেকুৱা লগা নাই। তোমাৰ বেলেগ কিবাহে হৈছে? মোৰ দৰে ছোৱালী এজনীৰ বাবে সি এনেকুৱা এটা সিদ্ধান্ত ল'ব পাৰে নেকি? ল'ব পাৰে, সি ইমোশ্যনেল হয় বহুত। কিনো কনফিউজন কৰি থাক মোক কচোন, এবাৰ কবি সি ভাল ল'ৰা নহয়, এবাৰ কবি আকৌ সি ইমোশ্যনেল। আচ্ছা সেইবোৰ বাদ দে, তই এটা কাম কৰ, তালৈ ফোন লগা। Yeah.
কি হল হঠাৎ এনেকৈ যাব ওলালা যে কালি হঠাৎ মোলৈ এটা ফোন আহিল সেইকাৰণে সঁচাকৈ এনে তুমি মোৰ পৰা একো কথা লুকোৱা নাইতো আৰে তোমাৰ পৰা মই কথা লুকুৱাব পাৰোঁ নেকি আৰু তোমাৰ পৰা কথা লুকুৱাব পাৰিম বুলি তুমি ভাবিলা কেনেকৈ ভবা নাই কিন্তু তোমাৰ মুখলৈ চাই মোৰ একেবাৰে তেনেকুৱা লগা নাই তোমাৰ বেলেগ কিবাহে হৈছে নাই বন্ধু সৰুৰ পৰা এটা সপোন আছিল যে অসমৰ বাহিৰত কাম কৰিম এতিয়া সুবিধা পাইছোঁ চ' যাব ওলাইছোঁ তোমালোকক এনেকৈ হঠাতে এৰি যাবলৈ পাই মনটো অলপ বেয়া লাগিছে আৰু ইয়াত বহুত কাম কৰিবলৈ বাকী থাকি গ'ল অম্ৰপল্লী খবৰ ৰাখিব তাই আগবাঢ়ি যাব লাগিব আৰু মই চকুৰ সন্মুখত নাথাকিলোঁ বুলি পাহৰি নাযাবা কিন্তু তোমাক জানো পাহৰিব পাৰোঁ তাত গৈ খবৰ জনাবা ঠিক আছে বাই বাই ঠিক আছে হ'ব এতিয়া ৰাখিছোঁ আমু শুনা জেকি যে মুম্বাই গৈছে তই কিবা জানো নেকি মুম্বাই অঁ নাইতো তেনেকুৱাতো একো কথা কোৱা নাই ইনফেক্ট কালি ইভিনিংটো সি মোৰ লগতে আছিলে মাত্ৰ মাত্ৰ কি একো নাই কি লুকুৱাইছ কচোন তই মোৰ পৰা একো নাই অ' আমু তই মোৰ পৰা কথা লুকুৱাব নোৱাৰ কাৰণ মই তোক বহুত ভালদৰে জানো কচোন কি হৈছে মানে মোৰ কিন্তু তোমাক কেৱল ভাল লগাই নহয় মই তোমাক ভাল পাওঁ আপুনি হয়তো মোৰ বহুতখিনি কথাই নাজানে জানিলে হয়তো আপুনিও আঁতৰিব বিচাৰিব কি কথা নাজানো কোৱা তুমি দেখোন মোক তুমি তোমাৰ প্ৰায়বোৰ কথাই কৈছা আৰু কি কথা জানিবলৈ বাকী আছে আছে বহুত কথা যিবোৰ হয়তো আপুনি নাজানে আৰে নাজানো যদি কোৱা আকৌ নালাগে দিয়ক জানিব আৰু জানিনো কি কৰিব সদায় ভাল বন্ধু হৈ থাকিব এনেকৈ এতিয়া আহিছোঁ দিয়ক বাই সি এইটো কাৰণতে যোৱা নাইতো হে মোৰ দৰে ছোৱালী এজনীৰ বাবে সি এনেকুৱা এটা সিদ্ধান্ত ল'ব পাৰে নেকি ল'ব পাৰে সি ইম'চনেল হয় বহুত কিনো কনফিউজন কৰি থাকক মোক কচোন এবাৰ কবি সি ভাল ল'ৰা নহয় এবাৰ কবি আকৌ সি ইম'চনেল আচ্ছা সেইবোৰ বাদ দে তই এটা কাম কৰ তালে ফোন লগা লগা না লগা কি হৈছে বিজি চৰি অম্ৰপালী তোমাক লগ কৰিম বুলি কথা দিও লগ কৰিব নোৱাৰিলোঁ তোমাক সাহসী হ'বলৈ কৈ মই নিজে দুৰ্বল হৈ পৰিলোঁ চৰি তুমি বিচৰা ধৰণে মই তোমাৰ ভাল বন্ধু হ'ব নোৱাৰিলোঁ পোহৰৰ চিয়াহী লৈ এন্ধাৰৰে চাকি